নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিজ ৰেচিপি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ খবৰ সকলোৰে ভালেইনে? মোৰ বাৰু ভালেই। বিহু বুলি মই নিমকি বনাবলৈ ল'লোঁ আৰু নিমকিখিনি কেনেকৈনো বনাইছোঁ আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। আহকচোন চাওঁ। এয়া এখন কাঁহীত এয়া লৈছোঁ ময়দা, এটা বাতি ল'লোঁ, বাতিত জোখ কৰি দিম যাতে আপোনালোকক কেনেকুৱা পৰিমাণত লৈ মই নিমকি বনাইছোঁ তাকে দেখাবলৈ পাৰোঁ, সেইবাবে বাতিটো ব্যৱহাৰ কৰিলোঁ। এয়া মই ময়দা ল'লোঁ দুবাতি, এইখিনি হ'ল ৰিফাইণ্ড তেল, এয়া ৰিফাইণ্ড তেল আধা কাপ লৈছোঁ, অলপমান দি ল'লোঁ, গোটেইখিনি দিয়া নাই, সেইখিনি পাছত দিম। এয়া হৈছে বেকিং, এচিকুটমান বেকিং পাউডাৰ দি লৈছোঁ, এয়া হৈছে চ'দা, চ'দা খাৰ এচিকুটমান দি ল'ম, বেছিকৈ নিদিওঁ। এতিয়া দিম দুটামান কলা জিৰা, এতিয়া এইখিনি ভালদৰে মিক্স কৰিম। এতিয়া দিছোঁ নিমখ, এতিয়া মিক্স কৰি ল'ম ভালদৰে, ৰিফাইণ্ড তেলখিনি ভালকৈ মিলি যোৱাকৈ মিক্স কৰিব লাগিব। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু বিহু বুলি কি কি পিঠা বনাইছে কমেণ্ট কৰিবচোন। এয়া ভালদৰে মিক্স কৰি ল'ব লাগিব। হৈ গ'ল মোৰ মিক্স কৰি। এয়া এটা হাত চচত মই পানী অলপ উতলাই লৈ অলপ ঠাণ্ডা কৰি লৈছোঁ, ইমান বেছি গৰম নহয় যাতে মই হাতেৰে মুঠোতে হাত নুপুৰে। এয়া এটা কাপত অলপ অলপকৈ দি ল'ম পানী, গোটেইখিনি দি ল'লে ঢিলা হৈ গ'লে দিগদাৰ হ'ব, গতিকে মই অলপ অলপকৈ দি মঠিম। ময়দাখিনি যিমান পাৰে মঠিবলৈ চেষ্টা কৰিব, তেতিয়া নিমকিবোৰ কোমল হ'ব, নহ'লে টান হৈ যাব, যিমান মঠিব সিমান ভাল, সেইকাৰণে মঠি ল'ব। এয়া মোৰ মঠি হৈ গ'ল, কেনেকুৱা হিচাপত ৰাখিছোঁ আপোনালোকে ধৰিব পাৰিছে নিশ্চয়, ইমান ঢিলাও নহয় টানো নহয়, তেনেকৈ এয়া মঠি হৈ গ'ল। ওপৰতে অকণমান বেকিং দি লৈছোঁ যাতে বেলুতে ক'তো লাগি নাযায়, সেইকাৰণে আপোনালোকে এনেকৈ দি ল'ব আৰু ভালদৰে মিলাই ল'ব মোৰ নিচিনাকৈ। এয়া হৈ গ'ল, এতিয়া চাৰিটা লাডু কৰি ভাগ কৰি লৈছোঁ, এটা এটাকৈ বেলিম তেতিয়া। এয়া হাতত অকণমান ৰিফাইণ্ড তেল সানি টাইলছখনত লগাই লৈছোঁ যাতে ময়দাৰ লাডুটো বেলুতে টাইলছত লাগি নধৰে, এয়া আৰু কাটিবলৈও সহজ হ'ব তেতিয়া, উঠি উঠি নাহে। যিমান পাৰে আপোনালোকে পাতলকৈ বেলিব, পাতলকৈ বেলিলে নিমকিটো ফুলি উঠিব আৰু কোমল হ'ব, নহ'লে টাইট হৈ যাব, আৰু বেছি ডাঠ হ'লে নিমকিবোৰ নুফুলে। চাওক আপোনালোকে ধৰিব পাৰিছে মই কিমান পাতলকৈ বেলি লৈছোঁ। এয়া এতিয়া মই এখন ছুৰীৰে এটা চাইজত কাটিম, বেছি ডাঙৰকৈ নাকাটোঁ, কিমান ডাঙৰকৈ সৰুকৈ কাটে সেইটো আপোনালোকৰ নিজৰ নিজৰ কথা, মই বাৰু মিডিয়াম চাইজতে কাটিম। এয়া মই এটা চাইজত কাটি লৈছোঁ, ইমান ডাঙৰ বা সৰু নহয়, মিডিয়াম চাইজত। এয়া চাওক মই মঠি থকা ময়দাৰ লাডুটোত যেতিয়া বেকিং পাউডাৰ সানি লৈছিলোঁ সেইকাৰণে ইয়াত টাইলছৰ পৰা উঠি অহা নাই, ধুনীয়াকৈ কাটিব পাৰিছোঁ। এতিয়া এটা চৌকাত জুই জ্বলাই লৈ কেৰাহীটো পাতি দিলোঁ,
আৰু কেৰাহীটো গৰম হৈ গ'ল এতিয়া দিছোঁ ৰিফাইণ্ড তেল ৰিফাইণ্ড তেলখিনি গৰম হ'বলৈ দিলোঁ আৰু এতিয়া এপাত হাতাত কাটি লোৱা নিমকিবিলাক উঠাই ল'ম এয়া চাওক উঠাবলৈ কিমান সুবিধা হৈছে লাগি ধৰা নাই ইটোৰ পৰা সিটো এৰখাই গৈছে প্লেটত গোটেইবোৰ ৰাখি ল'লোঁ এতিয়া তেলত দি দিম এয়া চাওক তেলত দিয়াৰ লগতে ফুলি আহিছে নিমকিবোৰ চাওক ধুনীয়াকৈ ফুলি ফুলি আহিছে নিমকিবোৰ নিমকিবোৰ ৰঙচুৱা হ'বলৈ ধৰিছে বন্ধু বান্ধৱীসকল ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে এয়া চাওক নিমকি ৰেডি হৈ গ'ল কিমান ধুনীয়াকৈ ফুলি ফুলি উঠিছে আৰু ইমান ধুনীয়া মচমচীয়া হৈছে যে মোৰ ভাঙি দিবলৈ মন যোৱা নাই গতিকে এনেদৰেই দেখাইছোঁ আপোনালোকক এনেদৰে আপোনালোকেও বিহু বুলি নিমকি বনাবচোন এয়া চাওক ধুনীয়াকৈ ফুলিছে এটা নিমকিও বেয়া হোৱা নাই যিমান পাতলকৈ বেলিব সিমান ধুনীয়াকৈ ফুলি উঠিব আৰু মচমচীয়া হ'ব এইটো চাওক বন্ধু বান্ধৱীসকল ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লগতে আপোনালোকলৈ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল